নমস্কাৰ। আজি আমি দ্বিতীয় অধ্যায় স্বাধীনতা বা স্বতন্ত্ৰতাৰ বিষয়ে কিছু কথা আলোচনা কৰিম। আমি যদি চাবলৈ যাওঁ স্বাধীনতা মানে কি, এই প্ৰশ্ন উত্তৰ দিয়াৰ আগতে আমি চাই লৈছোঁ যে এই অধ্যায়ত এই চেপ্টাৰত আমি একচুৱেলি কি কি আমি আলোচনা কৰিম। উই উইল ট্ৰাই টু আণ্ডাৰষ্টেণ্ড। প্ৰথম কথা হ'ল যে আমি জানিবলৈ চেষ্টা কৰিম যে ইম্পৰ্টেঞ্চ অফ ফ্ৰীডম ফৰ ইণ্ডিভিজুৱেল এণ্ড ছ'চাইটি, আমাৰ সমাজ আৰু ব্যক্তিৰ কাৰণে স্বাধীনতাৰ ইম্পৰ্টেঞ্চটো কি ধৰণৰ এই মহত্বপূৰ্ণ হয় এই বস্তুটো, স্বতন্ত্ৰতা বা স্বাধীনতা। আৰু দ্বিতীয়তে আমি চেষ্টা কৰিম বুজিবলৈ যে হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন নেগেটিভ এণ্ড পজিটিভ ডাইমেনশ্যনছ অফ ফ্ৰীডম, স্বাধীনতাৰ বা স্বতন্ত্ৰতাৰ যিটো ইতিবাচক আৰু নেতিবাচক দিশ, ইয়াৰ ওপৰত ইয়াৰ ডিষ্টিংচন কি ধৰণৰ এক্সপ্লেইন এইটো কৰিবলৈ আমি চেষ্টা এটা চাম। লগতে হোৱাট ইজ মেন বা হাৰ্ম প্ৰিন্সিপল, অনিষ্টকাৰী যিটো ধাৰণা বুলি কোৱা হৈছে জে এছ মিলৰ, তাৰ বিষয়ে আমি আলোচনা কৰিম। আমি সুধি লৈছোঁ যদি আমি চেপ্টাৰলৈ সোমাই যাওঁ, এম আই ফ্ৰী, আমি সঁচাকৈ স্বাধীন নে? এই স্বাধীন বস্তুটো বা স্বাধীন শব্দ কোৱাৰ লগে লগে বা এই ধাৰণাটো মনত পেলোৱাৰ লগে লগে আমাৰ মনত কি আহে? আমি একেবাৰে যদি সহজ অৰ্থত চাওঁ, স্বাধীনতা বুলি ক'লে আমি কি বুজোঁ? ইট মিনছ আমাৰ কোনো বাধা নাই, হয়নে নহয়? আমি আজি ৰাতি কি খাম, আজি আমি পাৰ্টি কৰিম, আমি আজি ভালকৈ আজি ফ্ৰেণ্ডৰ ঘৰত যাম আৰু ৰাতি দেৰিলৈকে পাৰ্টি কৰিম, উই আৰ ফ্ৰী, তেনেকুৱা হয়নে আচল জীৱনত, হয়নে নহয়? এইটো তোমালোকে নিজে এটা উত্তৰটো বিচাৰি ল'বা। কিন্তু আমি যেতিয়া ফ্ৰী বুলি কওঁ, আমি এইটো সহজ ভাষাত আমি যদি কওঁ যে ইট ইজ এ এবচেঞ্চ অফ কনষ্ট্ৰেইণ্ট, কোনো ধৰণৰ বাধা নাই যেতিয়া, সেইটোৱে ফ্ৰী। কিন্তু সেইটো একচুৱেলি কমপ্লিট ডেফিনেশ্যন নহয় ফ্ৰীডমৰ। ফ্ৰীডম হ'বলৈ হ'লে অকল বাহ্যিক বাধা নাথাকিলে মানুহ ফ্ৰী নহয়, ন? এণ্ড ইণ্ডিভিজুৱেল ইজ এক্সটাৰ্নেল কণ্ট্ৰল, মানে বাহিৰৰ পৰা কোনো যদি বাধা নাই, সেইটোৱে অকল ফ্ৰী নুবুজায়, সেইটো ফ্ৰীডমৰ বা স্বতন্ত্ৰতাৰ এটা দিশ মাত্ৰহে। আচল ফ্ৰীডম আমি কেতিয়া পাওঁ? আচল ফ্ৰীডম যদি আমি চাবলৈ যাওঁ, আমি তেতিয়াই নিজকে ফ্ৰী বুলি ক'ব পাৰোঁ যেতিয়া আমি নিজৰ এক্সপ্ৰেছন, নিজৰ ভাৱ প্ৰকাশ কৰিব পাৰোঁ। উই কেন ফ্ৰীলি এক্সপ্ৰেছ আৱাৰ ছেল্ফ, আমাৰ মনত যি আহিছে সেইটো আমি ক'ব পাৰোঁ। আৰু অকল ক'লেই নহ'ব, আমাৰ যিবোৰ টেলেণ্ট, আমাৰ যিটো ক্ৰিয়েটিভিটি, এবিলিটি, আমি সেইটো ভালকৈ প্ৰকাশ কৰিব পৰা সুবিধা যেতিয়া আমি পাওঁ, নিজকে এক্সপ্ৰেছ কৰিব পৰা, মানে কমপ্লিট ডেভেলপমেণ্ট অফ ইণ্ডিভিজুৱেল, ব্যক্তি হিচাপে আমি যেতিয়া নিজকে ভালকৈ বিকাশ কৰিবৰ কাৰণে যিবোৰ সুবিধা লাগে, সেইবোৰ পালেহে আমি নিজকে ফ্ৰী বুলি ক'ব পাৰোঁ। এই ধাৰণাত আমি পিছলৈ ঘূৰি আহিম। প্ৰথম আমি এই দুগৰাকী মানুহৰ কথা আলোচনা কৰি লওঁ। তোমালোকে যদি স্ক্ৰীনত দেখা পাই আছা, ন, নেলচন মণ্ডেলা, এগৰাকী হ'ল নেলচন মণ্ডেলা, বিখ্যাত তেওঁ স্বতন্ত্ৰতা সংগ্ৰামী আছিলে, দক্ষিণ আফ্ৰিকাৰ তেওঁ মূল নিবাসী। দক্ষিণ আফ্ৰিকাত কি আছিলে, বহুত বছৰ ধৰি আনটিল 1994, মানে ভাৰত স্বাধীন হোৱাৰ বহুত পিছলৈকেও তেওঁলোকৰ একচুৱেলি এটা বৈষম্যবাদী এটা চৰকাৰ আছিলে, ন, যিটো চৰকাৰ আছিলে তাত, সেইবোৰ আছিলে বিশেষকৈ ইউৰোপীয়ান মানুহৰ। ইউৰোপীয়ান মানুহে বিভিন্ন সময়ত গৈছিলে, স্পেইন, ইটালী, পৰ্তুগাল আৰু ব্ৰিটিছ, মানে যিসকল মানুহ আছিলে তেওঁলোকে, যিবোৰ অৰিজিনেল মানুহ চাউথ আফ্ৰিকাৰ, ন, আমি জানো পিছাংগসকল, ব্লেক পপুলেশ্যন যিটো আছিলে, সেই ওপৰত খুব অত্যাচাৰ কৰিছিলে, মানে এটা বৈষম্যবাদী নীতি, এপাৰ্টাইড পলিচি বুলি কোৱা হয়, ন। এই ইয়াৰ বিৰুদ্ধে কৰি নেলচন মণ্ডেলাই বহুত বছৰ তেওঁ যুঁজিলে। তেওঁ জীৱনৰ পৰা 28 বছৰ জেলত থাকিব লগা হ'ল। চিন্তা কৰা কিমান বছৰ জেলত আছিলে, ন? আৰু তেওঁ যিখন কিতাপ লিখিছিলে, তেওঁৰ যিটো অট'বায়'গ্ৰাফি, আত্মজীৱনী নাম আছিলে লং ৱাক টু ফ্ৰীডম। আমি কিতাপৰ শিক্ষকৰ পৰা গম পাইছোঁ যে কেনেকুৱা ধৰণৰ তেওঁ সংগ্ৰাম কৰিছিলে, ন। অৱশেষত প্ৰতিবাদী যিসকল কৃষাংগ জনসাধাৰণ সন্মুখত তেওঁলোকে স্বীকাৰ কৰিব লগা হ'ল যে দক্ষিণ আফ্ৰিকাত কি হ'ব, বৰ্ণ বৈষম্যমূলক যিটো শাসনৰ মানে এটা অন্ত এটা পৰিলে লাষ্টতকৈ 1994। তাৰপিছত নেলচন মণ্ডেলা ৰাষ্ট্ৰপতি হ'ল। পিছৰ কাহিনী আমি জানো, আজিৰ তাৰিখত দক্ষিণ আফ্ৰিকাই ভালে ইকনমিক এটা তেওঁলোকৰ ডেভেলপিং কাণ্ট্ৰি হৈ আছে, আৰু আফ্ৰিকাৰ ভিতৰত মানে মষ্ট ডেভেলপ কাণ্ট্ৰি বুলি আমি ক'ব পাৰোঁ। সেইটো আছিলে নেলচন মণ্ডেলাৰ কাহিনী। আৰু লগতে আমি ক'ব লাগিব যে নেলচন মণ্ডেলা ভাৰতবৰ্ষৰ যিটো স্বাধীনতা সংগ্ৰাম, বিশেষকৈ গান্ধীজীৰ যিটো নন ভাইলেঞ্চ পলিচি, তাৰ ওপৰত বিশেষ তেওঁ প্ৰভাৱ, মানে প্ৰভাৱ এটা পৰিছিল তেওঁৰ ওপৰত। আৰু তেওঁ পিছলৈ জীৱনৰ পিছৰ কালত তেওঁ খুব মানে নন ভাইলেণ্ট পলিচিয়ে লৈছিলে, যদিও আৰম্ভণিত খুব ভাইলেণ্ট এটা তেওঁৰ যিটো দল আছিলে ANC, আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ, কিছুমান ভাইলেঞ্চ এক্টিভিটি কৰিছিল যদিও, পিছৰ সময়ত কিন্তু তেওঁলোকে নন ভাইলেণ্ট যিটো পথ, সেইটোৱে বাছি লৈছিলে।
আৰু এগৰাকী আমি নাৰীয়ে স্বতন্ত্ৰতা সংগ্ৰামী ইয়াত দিয়া হৈছে, সেইগৰাকী হ'ল আংচাং চুকি, ম্যানমাৰ, আমাৰ যিটো চুবুৰীয়া ৰাষ্ট্ৰ ন বাৰ্মা বা ম্যানমাৰ, চ' ম্যানমাৰৰ এটা অগ্ৰণী নেতা তেওঁ আংচাং চুকি। ম্যানমাৰত ভাৰত বা আফ্ৰিকাৰ নিচিনা কোনো ইউৰোপীয়ানৰ দখল তেতিয়া নাছিলে যেতিয়া আংচাং চুকিয়ে ষ্ট্ৰাগল কৰিছিল। তেওঁ নিজৰে মানুহ, ম্যানমাৰৰ যিটো সামৰিক বাহিনী মিলিটাৰী জুন্তা বুলি কোৱা হয়, এই সামৰিক বাহিনীয়ে তাত যিটো গণতান্ত্ৰিক চৰকাৰক মানে আঁতৰাই নিজৰ চৰকাৰ বহাল কৰিছিলে, যিবোৰ মিলিটাৰী জেনেৰেল আছিলে আৰু মানুহৰ ওপৰত খুব অত্যাচাৰ কৰিছিলে, মিলিটাৰী লগাই তেওঁলোকে ভুল অত্যাচাৰ কৰিছিলে। আৰু আংচাং চুকিয়ে বহুত প্ৰতিবাদ কৰিলে আৰু তেওঁ বহুত বছৰ জেলত থাকিব লগা হ'ল। তেওঁ নিজৰ পৰিয়ালৰ পৰা, নিজৰ ল'ৰা ছোৱালীৰ পৰা বহুত দূৰ জেলত বা নজৰবন্দী হৈ আছিলে তেওঁ বহুত বছৰ। আৰু বহুত ৰিচেণ্টলি মোৰ মতে 2009 চনৰ পিছৰ পৰা চাগে তেওঁক মানে কিছু ফ্ৰীডম দিয়া হ'ল। আৰু বৰ্তমান তেওঁ যিটো ৰাজনৈতিক দল, সেই শাসকীয় দলে ম্যানমাৰত শাসন কৰি আছে। চ' আমি দেখিছোঁ অকল এই দুজন মানুহ বুলি নহয়, মানে হাজাৰ হাজাৰ লাখ লাখ মানুহ আছে যিসকলে স্বতন্ত্ৰতা বা স্বাধীনতাৰ কাৰণে নিজৰ মানে প্ৰাণ বলি দিছে, বলিদান দিছে তেওঁলোকে। আৰু ভাৰতৰ ক্ষেত্ৰতো আমি জানোৱে কিমান বছৰ, 200 বছৰ ধৰি ব্ৰিটিছৰ শাসনৰ তলত বহুত মানুহে নিজৰ প্ৰাণ আহুতি দিব লগা হৈছে। আৰু এই স্বতন্ত্ৰতা ৰক্ষাৰ কাৰণে আমি আজিও, আজি আমাৰ সীমাত যদি তোমালোকে চোৱা, আমাৰ সৈন্য বাহিনী, আমাৰ মিলিটাৰী আৰ্মি দিনে ৰাতিয়ে তেওঁলোকে যুঁজ কৰি আছে আমাৰ যিটো ইণ্টিগ্ৰিটি, আমাৰ ছভৰেনিটি আৰু সাৰ্বভৌমত্ব বচাই ৰখাৰ কাৰণে। চ' সেইবোৰ আমাক ফ্ৰীডম, সেইকাৰণে কৈছোঁ যে মানুহৰ কাৰণে অতি প্ৰিয়, প্ৰতিজন ব্যক্তিৰ কাৰণে প্ৰিয় এটা বস্তু হ'ল তেওঁ স্বতন্ত্ৰতা বা স্বাধীনতা। চ' সকলো মানুহক লাগে। চ' স্বাধীনতাৰ বিষয়ে মহাত্মা গান্ধীয়ে এটা কথা কৈছিলে যে স্বৰাজ শব্দটো ন, তেওঁ এটা কিতাপ লিখিছিলে হিন্দ স্বৰাজ 1909ত, 1909 চনত লিখিছিলে। তেওঁ মানে আলোচনা কৰিছিলে যে আচল স্বৰাজ মানে কি, স্বৰাজ দুটা শব্দ ইয়াত আছে ন, ছেল্ফ আৰু ৰুল, স্ব মানে ছেল্ফ, ৰাজ মানে ৰুল কৰা। চ' এই স্বৰাজ মানে আচল কি, ব্ৰিটিছক খেদি দিলে আমি স্বৰাজ পাই যামনে, ব্ৰিটিছসকল নথকাটোৱে স্বৰাজ বুজায়নে? চ' মহাত্মা গান্ধীয়ে একচুৱেলি কৈছিল যে নহয়, একচুৱেলি ব্ৰিটিছ খেদি দিয়াটোৱে এটা ধৰণৰ ৰাজনৈতিক স্বৰাজ, এইটো এটা পলিটিকেল ফ্ৰীডম, কিন্তু মানুহ হিচাপে আমি নিজকে বুজি পাব লাগিব ন, উই হেভ টু আণ্ডাৰষ্টেণ্ড আৱাৰ ছেল্ফ, সেইটোৱে আচল ফ্ৰীডম। চ' গান্ধীজীৰ মতে ঘৃণাৰ ঠাই কি হ'ব লাগে, প্ৰেমৰ দ্বাৰা ন, হিংসাৰ ঠাই আত্মত্যাগৰ দ্বাৰা। চ' তেনেকুৱা ধৰণৰ তেওঁ কিছুমান দাৰ্শনিক কথা কৈছিলে। আৰু যেতিয়া আমি নিজকে শাসন কৰিবলৈ শিকোঁ, সেইটোৱে হ'ল আচল স্বৰাজ, একৰ্ডিং টু মহাত্মা গান্ধী। চ' তাৰপিছত যদি আমি চাওঁ এই স্বৰাজ শব্দটো, আৰু ইয়াতে আৰু এটা কথা মই উল্লেখ কৰিছোঁ যে যেতিয়া আমি কওঁ যে বাধা নথকা বা স্বৰাজ বা ফ্ৰী, স্বাধীন থকা মানে অবাধ স্বাধীনতা নুবুজায় ন, এবছলিউট ফ্ৰীডমটো নহয় দেই। বহুতে মানে ভুল কৰে যে মোৰ যি ইচ্ছা সেইটো কৰে, সেইটো কিন্তু যদি হৈ যায় তেতিয়াহ'লে কি হ'ব, সমাজত এটা বিশৃংখল পৰিস্থিতি এটা উদ্ভৱ হ'ব, এইটো জাংগল ৰাজ এটা হ'ব, যোন বেছি শক্তিশালী মানুহে ৰুল কৰিব পাৰিব, দুখীয়া মানুহে একো কৰিব নোৱাৰিব ন, জংগলৰ নিচিনা। জংগলত কি হয়, সিংহ বা বাঘ হাতী তেওঁলোকৰহে শাসন চলে ন, যিটো বেছি শক্তিশালী, যিবোৰ সৰু সৰু জন্তু থাকে তেওঁলোকৰ একো ক'ব লগা নাথাকে তাত ন, তেওঁলোক সদায় মৃত্যু এটা ভাবুকি থাকে জীৱনৰ প্ৰতি। একেধৰণে মানুহ সমাজতো এইটো হ'ব নোৱাৰে, একচুৱেলি অবাধ স্বাধীনতাটো কোনেও নিবিচাৰে। এটা গণতান্ত্ৰিক সমাজত কিছুমান স্বাধীনতাৰ ওপৰত কিছুমান ৰেষ্ট্ৰিকশ্যন, কিছুমান বাধা থাকিবই লাগিব। চ' সেইটো হ'ল বাধা কথা। তাৰপিছত এটা প্ৰশ্ন ইয়াত আমি উত্থাপন কৰিব পাৰোঁ ন, আমি যেতিয়া কৈ আছোঁ ফ্ৰীডম, স্বাধীনতা, প্ৰায় আমাৰ জীৱনত এই প্ৰশ্নটো আহিব, পিছলৈ তোমালোকৰ জীৱনতো আহিব এই প্ৰশ্নটো, যে গাৰ্লছ এণ্ড বয়জ উইল বি ফ্ৰী টু ডিচাইড হোম দিছ উইড মেৰি, খুব ইম্পৰ্টেণ্ট প্ৰশ্ন মানুহ এজনৰ কাৰণে, তেওঁ বিবাহত আবদ্ধ হোৱা যিটো প্ৰশ্ন ন, কাৰ লগত এছ এ পাৰ্টনাৰ হিচাপে তেওঁ কাক চুজ কৰিব বিচাৰে, হু উইল ডিচাইড, মাক দেউতাকে ডিচাইড কৰি দিব লাগে এনে তেওঁ নিজে এজন ব্যক্তিয়ে, এজন ছোৱালী হওক বা ল'ৰাই হওক, তেওঁ নিজে এই ডিচাইড কৰাটো অধিকাৰ পাব লাগে। চ' এইটো খুব বিতৰ্কিত এটা প্ৰশ্ন ন, আজিৰ তাৰিখত ইয়াত ইয়েছ ন বুলি উত্তৰ দিয়াটো খুবেই টান, সেইটো আমি অকল বিচাৰ কৰিব লাগিব যে ইজ দেৰ এ মিডল পাথ, এটা সহজ এটা উত্তৰ ইয়াত নাই। কিন্তু আমি তাৰপিছত যদি আমি চাওঁ যে এই ফ্ৰীডম শব্দটো বা লিবাৰ্টি শব্দটো ক'ৰ পৰা আহিছে, এইটো এটা গ্ৰীক লেটিন শব্দ এটা হয়, লেটিন শব্দ লিবাৰ, লিবাৰৰ পৰা আহিছে লিবাৰ্টি। চ' লিবাৰ মানে ফ্ৰী, ফ্ৰী থকাটোহে বুজায় ন, যাৰ যি যেনেকৈ মন যায় তেনেকৈ থকাটোৱে লিবাৰ্টি বুজাইছে। কিন্তু আমি তেনেকৈ একেবাৰে ফ্ৰীডমটো আমি বিচৰা নাই, অবাধ স্বাধীনতা আমি নিবিচাৰোঁ। তো সেইকাৰণে আমি যদি নিবিচাৰোঁ তাৰপিছত কি হ'ব, স্বাধীনতাত কিছুমান ৰেষ্ট্ৰিকশ্যন লাগিব ন, স্বাধীনতাৰ ওপৰত কিছুমান কি হ'ব, প্ৰতিবন্ধকতা হ'ব। চ' এই প্ৰতিবন্ধকতাবিলাক, এই ৰেষ্ট্ৰিকশ্যনসমূহ ক'ৰ পৰা আহিলে, হোৱাট ইজ দ্য চ'ৰ্চ অফ দিছ ৰেষ্ট্ৰিকশ্যন, বা হোৱাট ইজ দ্য জাষ্টিফিকেশ্যন, প্ৰতিবন্ধকতা যদি থাকে কিমান থাকিব লাগে ন, সীমা কিমান হ'ব, চ' হাউ ফাৰ ইউ আৰ ৰেষ্ট্ৰিক্টেড, আমি কিমান দূৰ এটা লিমিট থাকিব লাগে, মানুহক সদায় বন্দী কৰি থকাটো উচিত নহয় বা একেবাৰে ফ্ৰী এৰি দিয়াটো উচিত নহয়, যেনে মিডল যোনটো হ'ব সেইটো কোনে ডিচাইড কৰিব, তাক লৈ কিনে আমি এতিয়া অলপ আলোচনা কৰিব লাগিব। চ' ইয়াতে প্ৰশ্ন এটা কৰা হৈছে ন,
Is there any constraint to freedom? Freedom of what kiba badha ase neki? Eta ami jodi prashna eta korbo. Je actually badha ase no? Ami husto samajot samajik bhabe jodi jiyai thakibo bisaru ami kisuman badha tu oti joruri hoy. So restriction kenoka dhoron hobo pare? Bishekhe external restriction no bajjik bhabe. Ami janu British or jete hakon asile Bharatbokhot no? Beleg ekhon dekhe amar upor ras korisile eta asile external domination mane bajjik bahiror pora control by force. তেনুকেটা শক্তি ব্যৱহাৰ কৰি আমাৰ ওপৰ ডমিনেশ্যন কৰিছিলে বহুত এক্সাম্পল আছে হিটলাৰ মুছলনি ন তেনুকা ইচ্ছা মানে যিবিলাক স্বেচ্ছাচাৰী সংগঠন বিলাক আছিল এটা সময়ত বহুত সো তেওঁলোকে কিন্তু সেইটো কাম কৰিছিলে আমাক কোনো ধৰণৰ ফ্ৰীডম নাছিলে তেতিয়া তাৰ পিছত আমি যদি প্ৰশ্ন কৰো ন যে why do we need constraint এই যে প্ৰতিবন্ধকতা আমাক কেলে লাগে ন why it is important need of constraint টো কি ধৰণৰ হ'ব পাৰে So, all of a sudden, I have said that absolute freedom is neither possible nor desirable. Absolute freedom is not possible. Our society has been single at a high level of Hamasot. So, we have to do mar, beat, cut, mar, no? We have to do this, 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 we need some mechanism. A mechanism to Kenoka Honor Hobo, restriction to Kiman Hobo. Ako mechanism like you will be supposed to the Badako idea to sit no. No, sorcery with Kalibra to Molokoboze, one kun time of Hobologe, kun time of Uchibologe, and a cause of the rule coid head to Dami Nivisarono. So there has to be some kind of basis. This one the Zukti takeable like it was restriction coisa tickets into restriction of Zukti to key. So a Zukti the Dami Bissari Zam, I mean key pound there. J.S. Miller কথা আমি কব লাগিব ফরাসি তে সিদ্ধাবিদ আছে দার্শনিক আছে জেএস মিল তেও কিতাব লিখিছিল জন স্টুয়ার্ট মিল অন লিবার্টি সো এই কিতাবখনত তেও এটা বিশেষ এটা প্রিন্সিপাল বা এটা আদর্শ কথা কৈছে এইটো হাম প্রিন্সিপাল অসমত ইয়াত কোৱা হৈছে অনিষ্টকারী নীতি সো এই অনিষ্টকারী নীতি মানে কি হল যে ইয়াত মই লিখি দিছো ইংৰাজীত ন দা প্রিন্সিপাল ইজ দ্যাট দা সোল এন্ড ফর হুইচ ম্যানকাইন্ড ইজ ওয়ারেন্টেড ইন্ডিভিজুয়ালি অর কালেকটিভলি It interfering with the liberty of action of any of that number is self-protection. That the only purpose for which power can be rightfully exercised over any member of a civilized community against his will is to prevent harm to others. So, self-protection. আৰু আনক অনিষ্ট পৰা ৰক্ষাৰ পৰা কাৰণেহে ব্যক্তিগত বা সামূহিকভাৱে সভ্য সম্প্ৰদায়ভুক্ত যিকোনো সংখ্যক ব্যক্তিৰ কাম কৰাৰ স্বাধীনতাৰ ওপৰত ন্যায়সংগতভাৱে হস্তক্ষেপ কৰিব পৰা যায় সো ইয়াতে স্পষ্টকৈ কৈ দিছে যে কোনবোৰ বস্তুত হস্তক্ষেপ হ'ব পাৰে য'ত মানুহ এজনৰ সেল্ফ প্ৰটেকচনৰ প্ৰশ্নটো আহে যে তুমি কাকো হাম কৰিব নোৱাৰা তেওঁ জীৱন ল'ব নোৱাৰা এনেকুৱা ক্ষেত্ৰত কিন্তু ৰাষ্ট্ৰই হওক সমাজে হওক বা ৰাজ্যই হওক কিছুমান বাধা সৃষ্টি কৰিব পাৰে সোল পাৰপাছ কি হ'ব লাগে অলপত কৈছিলে যে সোল পাৰপাছটো কি আছিলে মেনকাইণ্ড ইজ ৱান্ট ইণ্ডিভিজুৱেল ইণ্টাৰফেৰিং উইথ লিবাৰ্টি অফ একচন অফ দেট নাম্বাৰ মানে চেল্ফ প্ৰটেকচন এইটো হ'বলৈ খুব ইম্পৰ্টেণ্ট ন মানুহৰ চেল্ফ প্ৰটেকচনৰ কাৰণে কিন্তু আত্মৰক্ষাৰ কাৰণে ৰাষ্ট্ৰই কিছুমান নীতি বনাব পাৰে যাতে আনক তোমালোকে মানুহে অন্য মানুহে হাম নকৰিব নোৱাৰে সো সেইটো আছে আৰু এই যিটো প্ৰিন্সিপাল এই প্ৰিন্সিপালৰ পিছত আমি পাওঁ যে মিলে কি কৰিছে এই কামৰ মাজত মানে আমাৰ যিবোৰ একচন মানুহৰ এই দুটা ভাগত ভাগ কৰিছে এটাটো হ'ল চেল্ফ ৰিগাৰ্ডিং মানে আত্মকেন্দ্ৰিক আৰু এটাটো হ'ল পৰ কেন্দ্ৰিক বা আদাৰ ৰিগাৰ্ডিং আত্মকেন্দ্ৰিক মানে তোমালোকে বুজি চাই যে which affects only me মই আজি কোন বহিছো ন মই এটা ৰুমত বহি লৈছো মই ভিডিঅ' বনাইছো ইট এফেক্টস অনলি মি এইটো মই কৰি আছো অকল ইয়াত কোনো নাই বা মই কেনেকৈ শুইছো কি খালো আজি কি পিন্ধিছো মোৰ বেডৰুমত কেনেকৈ আছো মই দেট ইজ মাই ইণ্ডিভিজুৱেল মোৰ ব্যক্তিগত প্ৰশ্ন ইট ইজ নট এফেক্টিং এনি ওৱান কাকো প্ৰভাৱ পেলোৱা নাই সেইটো হ'ল আত্মকেন্দ্ৰিক কিছুমান একচন লগতে কিছুমান আদাৰ ৰিগাৰ্ডিং আছে ন মই যে ভিডিঅ' তোমালোকক দিম তোমালোকে চাবা ন তোমালোকে এটা অপিনিয়ন বনাবা এটা নিজৰ মতামত এটা ল'বা এই ভিডিঅ'ৰ পৰা ন কিছুমান বস্তু শিকিবা চ' সেইটো আদাৰ ৰিগাৰ্ডিঙত পৰি যায় ন বা মই যদি চিগাৰেট খাওঁ মই যদি পাব্লিক প্লেচত বহি চিগাৰেট খালে কি হ'ব মই যদি বাছত খাওঁ ন সৰু ল'ৰা ছোৱালী থাকিব পাৰে কোনোবা মহিলা থাকিব বেমাৰী মানুহ থাকিব সেইবোৰৰ কাৰণে সেইটো কিন্তু অনিষ্ট হ'ব চ' সেইটো আদাৰ ৰিগাৰ্ডিং একচনত কিন্তু ৰাষ্ট্ৰই বা ৰাজ্যই কি কৰিব পাৰে কিছুমান বাধা সৃষ্টি কৰি দিব পাৰে তাত কিন্তু অবাধ স্বাধীনতা থাকিব নোৱাৰে আৰু থাকিব নালাগে বুলি কৈছিলে জে এছ মিলে ন এই আদাৰ ৰিগাৰ্ডিং যিবোৰ একচনত লগতে কিছুমান একচন এনেকুৱাও থাকে জে এছ মিলৰ মতে যে য'ত আমি বেছি আইন প্ৰয়োগ কৰাটো উচিত নহ'ব পাৰে ন সৰু সুৰা কিছুমান কাম
মই যদি বেছি লাউড সাউণ্ড দি যদি গান শুনিছোঁ ন মোৰ চুবুৰীয়াবোৰক যদি ডিষ্টাৰ্ব হৈছে ডিষ্টাৰ্ব হোৱা বুলি তেওঁ যে পুলিচ মাতিব তেনেকুৱা নহয় ন তেওঁ ক'লে হৈ যায় চ' কিছুমান কামত তেওঁ কৈছে যে কিছুমান বাধা ইমান অত্যাধিক বেছি মানে আইনভাৱে বেয়া হ'ব নোৱাৰে বুলি কৈছিলে চ' তেনেকৈ আমি পাইছোঁ যে দুই ধৰণৰ মানে যুক্তি আছে ইয়াত মানে যে কিমান স্বাধীনতা থাকিব আৰু কিছুমান ৰাষ্ট্ৰত আমি দেখিবলৈ পাওঁ কিছুমান সমাজত খুব কনজাৰ্ভেটিভ হয় আমি জানো কিছুমানৰ মাক দেউতা আমি কওঁ নহয় আমাৰ মা দেউতাই একো কৰিব নিদিয়ে ন এইটো পিন্ধিব নিদিয়ে খাব নিদিয়ে ফ্ৰেণ্ডৰ ঘৰত ৰাতিলৈকে থাকিব নিদিয়ে মানে তেওঁলোক খুব কনজাৰ্ভেটিভ আৰু কিছুমান মা দেউতা খুব ভাল খুব লিবাৰেল মানে তেওঁলোকে সহ্য কৰে মানে লিবাৰেল মানে কি দে আৰ টলৰেণ্ট তেওঁলোকে নিজৰ ল'ৰা ছোৱালীৰ ওপৰত নিজৰ ইচ্ছা জাপি নিদিয়ে হেঁচি নিদিয়ে মানে কোনো ধৰণৰ হেঁচা নিদিয়ে যে তোমালোকে কি পঢ়িবা আৰ্টছ ল'বা নে ছায়েন্স ল'বা নে কি ল'বা কি হ'বা চ' সেইবোৰ গোটেই তেওঁলোকে ল'ৰা ছোৱালীৰ যিটো মতামতৰ ওপৰত এৰি দিয়ে বা তেওঁলোকৰ কিছুমান ধাৰণাটো সহজ সৰল কৰি দিয়ে চ' সেইটো আমি দেখিছোঁ আমাৰ প্ৰায় চবৰে জীৱনত লগতে আমি কিছুমান প্ৰশ্ন বা কিছুমান আমি চিন্তনীয় বিষয় ইয়াত মই লিখি দিছোঁ যে মাওৰ যেতিয়া সময়ত মাও যিটো চাইনা আছিলে মায়ে কি কৰিছিলে তেওঁ যিটো পিন্ধিব তেওঁ যি ড্ৰেছ পিন্ধিয়ে মানুহে সেইটো পিন্ধিব লাগে ন আৰু মাওৰ যুক্তি আছিলে যে এই একেধৰণৰ ড্ৰেছ পিন্ধিলে মানুহ সমান নিচিনা দেখে কোন ধনী কোন দুখীয়া আমি পাৰ্থক্যটো ক'ব নোৱাৰোঁ যিটো আমি কলেজতো কওঁ ন ইউনিফৰ্মৰ দিয়াৰ মূল উদ্দেশ্যটো সেইটোৱে যে ইয়াতে সকলো শ্ৰেণীৰ যিবিলাক ছাত্ৰীসকল আহে তেওঁলোকে যাতে একেধৰণৰ পৰিৱেশত থাকিব পৰা হয় ন কোনো ধনী দুখীয়া বুলি ইয়াৰ প্ৰশ্ন নাই চ' উই হেভ ইউনিফৰ্ম ড্ৰেছ সেইকাৰণে নামটোৱে হৈছে ইউনিফৰ্ম কিন্তু সেইটো ভাল নে বেয়া যে ইউনিফৰ্ম পিন্ধিলে মানুহ ইকুৱেল হ'ব নে সেইটো প্ৰশ্ন আমি কৰিব পাৰোঁ আৰু এটা প্ৰশ্ন ইয়াত আমি দাঙি ধৰিছোঁ বা এটা বিষয় যে আমি জানো যে ছানিয়া মিৰ্জা এগেইনষ্টত ন ছানিয়া মিৰ্জা তোমালোকে চিনি পোৱা তেওঁ বিখ্যাত খেলুৱৈ টেনিছ খেলে চ' এই তেওঁৰ বিৰুদ্ধে তেওঁ যিটো ড্ৰেছ পিন্ধে আমি জানো টেনিছ খেলিলে কি পিন্ধিব লাগে শ্বৰ্ট একেবাৰে ল'ৰাই হওক বা ছোৱালীয়ে হওক ন মহিলা হওক শ্বৰ্ট বা তেনেকুৱা ধৰণৰ টি শ্বাৰ্ট এটা পিন্ধিব লাগে ন আৰু কিছুমানে এইটো ভাল পোৱা নাছিলে বিশেষকৈ তেওঁ যিবিলাক ধৰ্মীয় মানুহ আছিলে ন চ' তেওঁলোকে ইছলামিক হেৰি ফটোৱা এটা জাৰি কৰিছিলে যে তেওঁক মানে ইয়াৰ জাতিৰ পৰা ধৰ্মৰ পৰা ওলাই দিয়া হ'ব বা তেওঁৰ বিৰুদ্ধে একশ্যন লোৱা হ'ব বুলি সেইটো উচিত নে অনুচিত সেইটো আমি বিচাৰ কৰিব লাগিব যে ধৰ্মীয়ভাৱে কিছুমানে যদি কাম নকৰে তেনেকুৱা ধৰ্মৰ পৰা ওলাই যদি কিবা কাম কৰে সেইটো কি অনুচিত নেকি তাৰপিছত ষ্টুডেণ্টছ আৰ ৰিকুৱাৰ্ড টু ইউৱাৰ ইউনিফৰ্ম সেইটো মই ক'লোৱে যে আমি যে ইউনিফৰ্ম পিন্ধিব লাগে আমাৰ ওপৰত যে বাধা এটা আছে ন ইউনিফৰ্ম পিন্ধিব লাগিব কলেজত আহিলে বা স্কুলত গ'লে চ' ইট ইজ গুড অৰ বেড সেইটো ওপৰত আমি চিন্তা কৰিব লাগিব কাৰণ আমি জানো আমাৰ সমাজত বিভিন্ন ধৰণৰ মানুহ থাকে ন সকলো মানুহৰ মতামত সকলো মানুহৰ টেষ্ট ইণ্টাৰেষ্ট একে হ'ব নোৱাৰে কোনোবা এজনে যদি কিবা এটা খাই ভাল পায় মিঠা খাই ভাল পায় কোনোবা হয়তো টেঙা বা জলকীয়া বস্তু বেছি ভাল পাব পাৰে ন মছলাযুক্ত বস্তু ভাল পাব কোনোবাই যদি ৰাইট ছাইডে হয় কোনোবাই লেফ্ট ছাইডে হ'ব পাৰে চ' মানুহৰ নিজৰ নিজৰ টেষ্ট থাকিব জীৱনত ন ব্যক্তিগত টেষ্ট আৰু এই ক্ষেত্ৰত এজন ব্যক্তিয়ে যদি নিজৰ বেলেগক যদি কোনো ধৰণৰ এফেক্ট নকৰে তেতিয়াহ'লে আমি তেওঁক স্বাধীনতা দিয়াটো উচিত বুলি কোৱা হৈছে বা আমিও কওঁ যে আমি যদি তোমালোকে লক্ষ্য কৰিছা ন এইবোৰ যে কাৰ্টুন দেখিছা মই বিশেষ কাৰণত এনেকুৱা কাৰ্টুন দিছিলোঁ যে তেওঁলোকৰ এটা চোৱা বিশেষ ধৰণৰ ড্ৰেছ পিন্ধিছে ন সেই ড্ৰেছৰ কাৰণে তেওঁক এটা বাধা হৈছে চাহ খাব নোৱাৰে এতিয়া আৰু এজনী ছোৱালীক যদি দেখিছা তোমালোকে হিজাব পিন্ধিছে চ' হিজাব মানে কি হ'ব খুব যদি দেখিবলৈ লাগে যে হিজাব পিন্ধা মানুহবোৰ মানে একেবাৰে ৰিলিজিয়াছ কনজাৰ্ভেটিভ কিন্তু সেইটো নহ'ব পাৰে তেওঁ নিজৰ ইচ্ছা পিন্ধিবলৈ মন গৈছে পিন্ধিছে তেওঁ ছেলফিও লৈছে কিন্তু লগতে ন তেওঁ কনজাৰ্ভেটিভ হয় তেওঁ ধাৰণাটো কাপোৰৰ ওপৰত যদি কনজাৰ্ভেটিভ হয় তেওঁ কিছুমান মডাৰ্ণ কিন্তু খেলৰ মানে হেৰিও আছে লগতে এজনী ছোৱালীক যদি দেখিছা ন তেওঁ বিশেষ এটা খেলুৱৈ হয় এথলিটছ তেওঁ বিশেষ ধৰণৰ ড্ৰেছ পিন্ধিব এতিয়া তেওঁ চাদৰ মেখেলা বা শাৰী পিন্ধিটো দৌৰিব নোৱাৰে হাই জাম্প কৰিব নোৱাৰে ন আমি যদি চুইমিং কৰিবলৈ যাওঁ আমি চুইমিং ছুটেই পিন্ধিব লাগিব চ' তেনেকুৱা মানুহৰ বিভিন্ন ধৰণৰ টেষ্ট থাকে চ' এইবোৰ আমি ৰেচপেক্ট কৰিব লাগিব বিভিন্ন মানুহক ন সকলোকে ৰেচপেক্ট কৰিলে সমাজখন সুচাৰুৰূপে চলি থাকিব চ' আমি নেক্সট ক্লাছত আমাৰ বিভিন্ন ধৰণৰ স্বাধীনতা তাৰ বিষয়ে আলোচনা কৰিম আৰু লগতে নেতিবাচক আৰু ইতিবাচক যিটো ধাৰণা স্বতন্ত্ৰতা তাৰ বিষয়ে কিছু কথা আলোচনা কৰিম চ' থেংক ইউ